চাণক্যৰ মতে সফল হ'বলৈ এই সাতটা কাম কৰিব লাগিব। এই সাতটা কাম কৰিব পাৰিলে আপোনাতকৈ সুখী, সফল আৰু বুদ্ধিমান বেলেগ নোলাব। চাণক্যই কৈছে, সুস্বাদু খাদ্য আৰু আৰামদায়ক জীৱন সফলতাৰ বাটত প্ৰথম বাধা। প্ৰতিজন মানুহেই এই পৃথিৱীত সফলতা লাভ কৰিব বিচাৰে, কিবা এটা হ'ব বিচাৰে আৰু নিজৰ জীৱনৰ এটা উদ্দেশ্য সাধন কৰিব বিচাৰে। কিন্তু বেছিভাগ মানুহেই ইয়াৰ বাবে কোনো সুনিৰ্দিষ্ট পদক্ষেপ গ্ৰহণ নকৰে আৰু শেষত হাৰ মানি জীৱনৰ দৌৰৰ পৰা ওলাই যায়। ইয়াৰ এটা ডাঙৰ কাৰণ হ'ল তেওঁলোকে এনে নীতি গ্ৰহণ কৰাত ব্যৰ্থ হয় যিয়ে তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কৰি তুলিব পাৰে। পলিচিৰ কথা কওঁতে আমাৰ মনলৈ প্ৰথম নাম আহে আচাৰ্য চাণক্য। চাণক্যৰ নীতি অনুসৰণ কৰা ব্যক্তি কেতিয়াও বিফল নহয়। নীতিয়েই হৈছে জীৱনৰ ভেটি আৰু যিকোনো কাম সফলতাৰে সম্পূৰ্ণ কৰিবলৈ প্ৰথমে নীতি স্থাপন কৰা হয়। এই নীতিসমূহ পালন কৰিলে সফলতা বা বিফলতাৰ সিদ্ধান্ত লোৱা হয়। নীতি যিমানেই সঠিক হ'ব সিমানেই ফলাফল ভাল হ'ব। আজি মই আপোনালোকক চাণক্যৰ এনে সাতটা নীতিৰ বিষয়ে ক'বলৈ ওলাইছো যাৰ অনুসৰণ কৰি আপুনি আপোনাৰ জীৱনত বিচৰা সকলোখিনি লাভ কৰিব পাৰে। চাণক্যৰ এই সাতটা নীতি জনোৱা হওক। নীতি এক, আপোনাৰ পৰৱৰ্তী পদক্ষেপ গোপনে ৰাখক। আচাৰ্য চাণক্যই কৈছিল যে যি সাম্ৰাজ্যই নিজৰ গোপনীয়তা গোপন ৰাখিব নোৱাৰিলে সেই সাম্ৰাজ্য ধ্বংস হৈ গ'ল। আমাৰ মগজুৱে প্ৰতিদিনে হাজাৰ হাজাৰ চিন্তা কৰে আৰু বুজি পায়, কিন্তু সফল মানুহে নিজৰ চিন্তা আনৰ লগত ভাগ বতৰা কৰাৰ পৰা বিৰত থাকে। আপুনি কি কৰি আছে, কোন দিশলৈ গৈ আছে, কি শিকিছে, সেই কথা কাকো জানিবলৈ দিয়া উচিত নহয়। আপোনাৰ ভৱিষ্যতৰ পৰিকল্পনা কাৰো লগত শ্বেয়াৰ নকৰিব আৰু আপোনাৰ প্ৰচেষ্টাৰ বিষয়েও আলোচনা নকৰিব। এনে কৰিলে আপোনাৰ ক্ষতিহে হ'ব। আপোনাৰ পৰৱৰ্তী পদক্ষেপ সদায় গোপন কৰি ৰাখক। নীতি দুই, বিফল হোৱাসকলৰ পৰা শিকিব। সফল মানুহে আমাক অনুপ্ৰাণিত কৰে, কিন্তু বিফল মানুহে আজীৱন শিক্ষা দিয়ে। এজন বিফল ব্যক্তিয়ে আপোনাক জীৱনত কি কৰিব নালাগে সেই বিষয়ে সতৰ্ক কৰি দিয়ে। কল্পনা কৰক, আপুনি এটা পাহাৰ বগাই আছে আৰু আপোনাৰ আগত খোজকাঢ়ি যোৱা ব্যক্তিজন এটা খাৱৈত পৰি যায়। ইয়াৰ ফলত আপুনি সতৰ্ক হৈ পৰে আৰু আপোনাৰ পথ সলনি হয়। একেদৰে বিফলতাৰ পৰা শিকিলে সফলতাৰ ওচৰ চাপি যায়। নীতি তিনি, সদায় মনোনিৱেশ কৰি থাকক। ইতিহাস সাক্ষী আছে যে সোনকালে হাৰ পোৱাজনহে সফল হয়। একাগ্ৰতাৰে জীৱন যাপন কৰা মানুহে আনৰ বাবে প্ৰেৰণা হৈ পৰে। সফলতাৰ পথত আটাইতকৈ ডাঙৰ শত্ৰু হ'ল মনৰ বিচৰণ চিন্তা। আপুনি আপোনাৰ প্ৰতিটো খোজ আৰু চিন্তাত মনোনিৱেশ কৰি থাকিব লাগিব। যেতিয়া কোনো বাধা নাথাকিব তেতিয়া নিশ্চিতভাৱে সুযোগ থাকিব আৰু সেই সুযোগবোৰৰ ওপৰতহে আপুনি জয়ী হ'ব পাৰে। নীতি চাৰি, প্ৰতিদিনে নিজকে সলনি কৰক। প্ৰতিদিনে 1% উন্নতি কৰিলে এবছৰৰ পিছত 365 গুণ ভাল হ'ব পাৰে। কল্পনা কৰকচোন, 5 বছৰ এই কাম কৰিলে আপুনি কিমান আচৰিত হ'ব। চাণক্যই কৈছে যে যদি কাছুৱে প্ৰতিদিনে খোজকঢ়াৰ গতি উন্নত কৰে তেন্তে দশক দশকৰ পিছত শহাপহুতকৈও বেছি বেগেৰে দৌৰিব পাৰে। গতিকে প্ৰতিদিনে নিজৰ ভিতৰত উন্নতি কৰি থাকিব। নীতি পাঁচ, সুস্বাদু খাদ্য আৰু শান্তিপূৰ্ণ টোপনি উপভোগ পৰিহাৰ কৰক। চাণক্যই বিশ্বাস কৰিছিল যে সুস্বাদু খাদ্য আৰু আৰামদায়ক জীৱন সফলতাৰ পথত বাধা। সোৱাদযুক্ত খাদ্যই আপোনাক টোপনি যোৱা কৰে আৰু জিৰণি লোৱা টোপনিয়ে শৰীৰক এলেহুৱা কৰি তোলে। প্ৰাচীন কালত ৰাজকুমাৰসকলক অৰণ্যত কঠোৰ পৰিস্থিতিত ৰখা হৈছিল যাতে তেওঁলোকে জীৱনৰ কঠোৰতা সহ্য কৰিব পাৰে। একেদৰে সফল হ'ব বিচাৰিলে আৰাম আৰু আনন্দৰ পৰা আঁতৰি থাকিব লাগিব। নীতি ছয়, জ্ঞানী হওক। চাণক্যই কৈছিল যে জ্ঞান অবিহনে সফলতা অসম্ভৱ। জ্ঞান হৈছে সেই শক্তি যিয়ে জীৱনৰ প্ৰতিটো দিশতেই সহায় কৰে। জ্ঞান মানে কেৱল কিতাপ নহয়, ইয়াৰ অৰ্থ সমাজ, নৈতিকতা, ভাল বেয়া আৰু সঠিক অনুচিতৰ জ্ঞানো হ'ব লাগে। সেই জ্ঞানেই আপোনাৰ পৰিচয় সৃষ্টি কৰে। নীতি সাত, মূৰ্খ দেখাওক, মূৰ্খ নহ'ব। চাণক্যই কৈছে যে মূৰ্খ দেখা আৰু মূৰ্খ হোৱাৰ মাজত পাৰ্থক্য আছে। এজন ব্যক্তি যিমানেই বুদ্ধিমান যেন দেখা যায় সিমানেই পৃথিৱীয়ে তেওঁক বাধা দিবলৈ চেষ্টা কৰে। আপোনাৰ প্ৰতিভা আৰু বুদ্ধিমত্তাৰ প্ৰতি মানুহে হয়তো ঈৰ্ষা কৰিব, গতিকে যিমান পাৰে নিজৰ বুদ্ধিমত্তা লুকুৱাই ৰাখক। ইয়াৰ ফলত আপোনাৰ বাটত অহা বাধাসমূহ কমি যাব। এইবোৰ আছিল আচাৰ্য চাণক্যৰ সাতটা নীতি। এইবোৰ অনুসৰণ কৰি আপুনি জীৱনত সফলতা লাভ কৰিব পাৰে। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰক। এনেধৰণৰ প্ৰেৰণাদায়ক ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।